Good morning. এতিয়া বাজিছে 9:20 Hello beautiful people. মই মধুস্মিতা আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ। কি খবৰ বাৰু সকলোৰে? আশা কৰোঁ সকলো ভালেই আছে। আৰু এতিয়া যাব ওলাইছো টাউনত। যাব ওলাইছো মানে বাৰু গৈয়ে আছো। ভিডিওটো ঘৰত আৰম্ভ কৰা নহলে মানে ইমান লৰালৰি হৈছে যে একেবাৰে সময়ে নিমিলিলে গাড়ীত বহিয়ে ভিডিওটো আৰম্ভ কৰি দিছো আৰু গাড়ীটো মানুহ নাই সেই কাৰণে আৰম্ভ কৰিছো। আৰু এতিয়া গৈ আছো। আৰু পিছত কম বাৰু আপোনালোকক কিয় যাও কি কামত যাও গাড়ীৰ পৰা নামিলো এতিয়া এইখিনি ৰিস্কাত যাম আৰু আপোনালোকক ভাবিলো আমাৰ মঙ্গললৈ এই শৰাইঘাট দলংখন অকনমান দেখুৱাই দিও এইখন হৈছে আমাৰ মঙ্গললৈ শৰাইঘাট দলং এয়া আহি শৰাইঘাট দলংখন পাৰ হলো মানে আমাৰ শৰাইঘাট দলংখন অকমান ছুটি হয় people ৰাতিপুৱা বহুত সোনকালে টাউনত গৈছিলো আপোনালোকেতো গম পাইছে আৰু এতিয়া ঘৰ আহিলো এতিয়া মানে নহয় বাৰু অকমান সময় হ'ল আৰু বহুত বেছি ভাগৰ লাগিছে সেই কাৰণে অকনমান সময় ৰেষ্ট ললো আৰু এতিয়া 5টা মানে বাজিব 4:30 বাজিছে আৰু বহুত দিন আগৰ পৰা মোৰ এটা আশা আছিল যে বহুত কিবা বস্তু একেলগ কৰি খাম আৰু আজি মানে হঠাৎ এনেকুৱা হৈ গল আৰু আনিছো লগতে আপোনালোকৰ লগতো শেয়াৰ কৰো বুলি ভাবিলো কাৰণ এটো মই বহুত দিন আগৰ পৰা ভাবি আছিলো সেই কাৰণে আৰু আপোনালোকক দেখুৱাম সসেৰে এইখিনি খাই না বহুত ভাল লাগে অকল এয়া বুলি নহয় সসেৰে চিপস সস লগতে পিয়াজ আৰু যদি আপোনালোকে খোৱা নাই এনেকা খাই চাবচোন সস পিয়াজ মিক্স কৰি কিনে হেৰি খাব मुंह से सुपारी निकाल के बात कर रहे बाबा सॉस पियाज আৰু চিপস নহলে কুৰকুৰি এই মিক্স কৰি কিনে খাব বহুত বেছি ভাল লাগে হসাকে কৈছো আৰু কুৰকুৰি লগত আছে সস আৰু ইয়াতে পিয়াজ দি কিনে খালে মানে কি কম আৰু বহুত বেছি ভাল লাগে আৰু ইয়াৰ লগত যদি স্প্ৰাইটৰ বটল এটা থাকে আৰু কবই নালাগে কিন্তু স্প্ৰাইটৰ বটলটো আনা নহল খোৱা বস্তু বেছি দেখাই থকাটো ভাল কথা নহয় কিন্তু মানে এনেকৈ যে খাই ভাল লাগে সেইখিনিহে আপোনালোকৰ লগত মই শেয়াৰ কৰিলো আপোনালোকক দেখাই না খাও এতিয়া কেমেৰাটো অফ কৰি দিও এতিয়া এই গুটেখিনি একেলগে ভালদৰে মিক্স কৰি লওঁ খাদ্য আৰু মই ভগাই ললো মোৰ ভগত পৰিলে এইখিনি আৰু নিজৰ হাত জগনা হাতেৰে খাই ললো এতিয়া বহুত ভাগৰ লাগিছে আৰু ভিডিও কৰিব মন জনাই মানে বহুত দিনৰ পিছত এনেকৈ অকনমান ওলাই গলে গাটো বহুত বেছি বেয়া লাগে কাৰণ এইবোৰ যোৱা মানে অভ্যাসটো নোহোৱাই হৈ গৈছে নহয় কৰোনাৰ কাৰণে আৰু যোৱাকালি ভিডিওটোত মই আপোনালোকক এটা বস্তু দেখুৱাম বুলি কৈছিলো আৰু যদি যোৱাকালি ভিডিওটো আপোনালোকে চোৱা নাই তেতিয়াহলে আই বটম কোনফালে হ'ব আই বটমত লিংকটো থাকিব নহলে আপোনালোকে ডেসক্ৰিপচনটো চেক কৰিব পাৰে ডেসক্ৰিপচনত লিংকটো থাকিব আপোনালোকে চাব আৰু যোৱাকালি ভিডিওটোত মই এটা বস্তু দেখুৱাম বুলি কৈছিলো এতিয়া সেইখিনি চাব আহকচোন ইয়াৰ আগৰ ভিডিওটোত মই আপোনালোকক কৈছিলো যে এই বটলটোত মই ফুলখিনি কেনেকৈ ৰুলো সেইখিনি দেখুৱাম আৰু আজি সেই কাৰণে এইখিনিৰ পৰা ভিডিওটো আৰম্ভ কৰি দিছো আৰু এই বটলটো এনেকৈ অকনমান আধৰুৱা যে লাগি আছে আৰু এই ফুলপাহ ইয়াতে ৰুই দিও ফুল মানে এটো ফুল নহয় চাগে মানে পাত ফুল আৰু বহুত ভাল লাগে পাত ফুলৰ কালাৰটো সেই কাৰণে ভাবিলো বটলটো ৰুই দিও কিন্তু এনেকৈ অকনমান ৰুব অসুবিধা হৈছে মানে আগতে মাটিখিনি ভৰাই লৈছো যে আৰু বহুত দিন হ'ল মানে বহুত দিন হল ফুলখিনি ৰুৱা সেই কাৰণে এটো আকৌ নতুনকৈ এতিয়া ৰুব ওলাইছো আৰু এইফালে এডাল হৈছে মানি প্ল্যান্ট এডালো নতুনকৈ ৰুৱা আৰু মানি প্ল্যান্ট ডালো অকনমান কাপোৰেৰে গাঁঠি মাৰি থৈছো সেইখিনি কাপোৰ আনি কিনে ইয়াতেও এনেকৈ গাঁঠিটো দি দিলো ফুলডাল থাকিবৰ কাৰণে আৰু এইটো কেনেকৈ ৰুলো এই বটলটো এতিয়া মই আপোনালোকক দেখুৱাম আৰু এনেকুৱা গজালটো মানে গৰম কৰি জুইত গৰম কৰি এনেকৈ মই ফুটা কৰি লৈছো আপোনালোকৰ তাত যদি মেচিন থাকে তেতিয়াহলে তো ভালে কথা যদি নাথাকে তেতিয়াহলে এনেকৈ গজালেৰে ফুটা কৰি ৰুই যাম আৰু বটলটোত অকনমান মাটি দি দিলো কাৰণ নতুনকৈ গছজোপা ৰুইছো যে মানে ফুল পাত ফুলৰ গছজোপা সেই কাৰণে অকনমান মাটি দি দিলো আৰু হেবোৰ পিছত সাফা কৰিম এতিয়া এই বটলটোত মই মাটি ভৰাই আনিলো ইয়াৰ চাওকচোন মাটি ভৰাই মই এডাল গছ ৰুই দিলো আৰু এই কলটোত এইজোপা গছ লগতে নবাজি ফুল ৰুলো তাৰ পিছত এইটো টাবত মই এইটো এনেকুৱা পাতৰে ফুল এজোপা ৰুইছো লগতে হেয়া হৈছে বজ আৰু এই বালটিটোত আছে নবাজি ফুল আৰু
এইটো বটলৰ ফুলখিনি মৰহিয়ে গ'ল আৰু এতিয়া মই আপোনালোকক দেখুৱাম এইখিনিও মৰহি গৈছে কাৰণ সেইটো যোৱাকালিৰ ভিডিঅ' আছিলে এইটো আজি কৰি আছোঁ আৰু এতিয়া সেই একেটা গজালেৰে আকৌ মই যিকিটা মানে ফুট বনাই লৈছিলোঁ তাতে আকৌ এনেকে কৰিব লাগিব আকৌ এবাৰ কাৰণ মাটি দিয়াৰ পিছত মানে ফুটাটো অকণমান হেৰি হৈ যায় যে সেই কাৰণে তাৰ পাছত গজালটোৰে প্ৰথমতে হানি কিনে এনেকে 9 বাজি ফুলখিনি ৰুই যাম আৰু ইয়াতে দুটা কালাৰ আছে এটা হৈছে গুলপীয়া আৰু এটা হৈছে বগা আৰু বেলেগ বেলেগ কালাৰ থাকিলে বেছি ভাল লাগে কিছুমানৰ তাত হালধীয়া থাকে কিন্তু মোৰ তাত সেইটো নাই আৰু এনেকে মই গজালটোৰে প্ৰথমতে এনেকে তাৰ পাছত এনেকে ফুলজোপা মই ৰুই দিওঁ মানে ইয়াতে সুমুৱাই দিওঁ আৰু এজোপা গুলপীয়া আৰু এজোপা বগা এনেকে বেলেগ বেলেগকে দি গ'লে ফুলজোপা যেতিয়া ফুলিব তেতিয়া বহুত ধুনীয়া লগা হয় আৰু ইয়াৰ আগত প্ৰথম ভিডিঅ'খিনিতো আপোনালোকে দেখিছেই সেইজোপা সেইকাৰণে বহুত ধুনীয়া লগা হৈছে আৰু এতিয়াও যদি তেনেকুৱা হয় বহুত ভাল লাগিব আৰু মই এই বাল্টিটোতে পানী আছে পানীত এনেকে থৈ দিছোঁ নহ'লে ফুলখিনি মৰহি যাব আৰু বটলটোত কমেও 30টামান ফুটা আছে আৰু সেইকাৰণে 30ডাল মই 9 বাজি ফুল ৰুব লগা হৈছে আৰু 9 বাজি ফুলকেইটাত অকণমান কলি থকা হ'লে আৰু বেছি ভাল হয় কাৰণ এনেকে ৰোৱাৰ 2 দিনমান পিছতে ফুল ফুলে আৰু ফুল ফুলে বহুত বেছি ধুনীয়া লগা হয় বটলটো আৰু এয়া আমাৰ হৈছেই বাৰু এতিয়া এইখিনি ৰৈছে আৰু ইয়াতে থৈ দিলোঁ কাৰণ 9 বাজি ফুল এনেকৈ থ'লেও হয় ভালকৈ পানী চানি দি থাকিলে হৈয়ে যাব সেইখিনিও আৰু এইটো ফুলৰ ঠানি আছে পাত ফুলৰ এইটো আৰু বেলেগত ৰুব লাগিব এতিয়া এইখিনি থৈ দিওঁ ঠাইখিনিও ভাল কৰিলোঁ গোটেই মাটিৰে হৈছে ইয়াৰ পাছত মই আৰু এটা ফুল ৰোৱা ভিডিঅ' আনিম বুলি ভাবিছোঁ মানে এতিয়া মই কিবা কিবি ৰেডি কৰি থৈছোঁ আপোনালোকক বাৰু পিছত ক'ম কি ৰেডি কৰিছোঁ আৰু যদি এইটো ভিডিঅ'ত ভিউজ আহে তেতিয়াহ'লে ইয়াৰ পিছৰ ভিডিঅ'টো আনিম মানে চাই লওঁ আপোনালোকে এনেকুৱা ফুল ৰোৱা ভিডিঅ' চাই ভাল পায় নে নাপায় আজি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব আৰু এই চেনেল যদি আপোনালোকে পোনপ্ৰথমৰ বাবে চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে যায় তেতিয়াহ'লে বাই বহুত বেছি ভাগৰ লাগিছে শুই যাওঁ এতিয়া গুড নাইট